IPLৰ নিলামত টকাৰ বৰষুণ। ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ নিলামত ৰেকৰ্ড গঢ়িলে অষ্ট্ৰেলিয়াৰ মিচেল ষ্টাৰ্কে। কলকাতা নাইট ৰাইডাৰ্ছে অভিলেখ গঢ়ি 24,25,00,000 টকাত ক্ৰয় কৰিলে বিশ্বজয়ী অষ্ট্ৰেলিয়া দলৰ পেছ বলাৰ মিচেল ষ্টাৰ্কক। 2,00,000,000 টকা বেষ্ট প্ৰাইজৰ বলাৰ মিচেল ষ্টাৰ্কক 12 গুণ তথা 1,237.5% অধিক দৰত ক্ৰয় কৰিলে কলকাতা নাইট ৰাইডাৰ্ছে। ডুবাইত হোৱা IPLৰ মিনি অকশ্যনত দ্বিতীয় স্থানত থাকিল বিশ্বজয়ী অষ্ট্ৰেলিয়া দলৰ অধিনায়ক পেট কামিন্স। অলৰাউণ্ডাৰ পেট কামিন্সক 20,50,00,000 টকাত ক্ৰয় কৰিলে ছানৰাইজাৰ্ছ হায়দৰাবাদে। কামিন্সক ক্ৰয় কৰাৰ বাবে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৱেও চেষ্টা চলাইছিল, কিন্তু ছানৰাইজাৰ্ছ হায়দৰাবাদে অভিলেখ সংখ্যক দামেৰে ক্ৰয় কৰে খেলুৱৈগৰাকী। তেওঁৰ বেছ প্ৰাইচ আছিল 2,00,000,000 টকা। আনহাতে 1,00,000,000 বেছ প্ৰাইচৰ অলৰাউণ্ডাৰ টেৰিল মিচেলক 14,00,000 টকাৰে ক্ৰয় কৰিলে চেন্নাই ছুপাৰ কিংছে। পঞ্জাৱ কিংছে অলৰাউণ্ডাৰ হৰ্ষল পেটেলক ক্ৰয় কৰে 11,50,00,000 টকা। IPL নিলামত 11,50,00,000 টকাৰে পঞ্চম স্থানত থাকিল আলজাৰী জোচেফ। বলাৰ জোচেফক ক্ৰয় কৰে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু। ক্ৰয় কৰা ধনৰ হিচাপত নিলামৰ পৰৱৰ্তী তালিকাখন এনেধৰণৰ: ৰোহমান পোৱেল 7,40,00,000, ট্ৰাভিছ হেড 6,80,00,000, শিভম মাভি 6,40,00,000, উমেশ যাদৱ 5,80,00,000 আৰু গেৰাল কুৱেচি 5,00,000। IPLৰ 10টা ফ্ৰেঞ্চাইজিৰ খালী থকা 77টা স্থানৰ বাবে 332গৰাকী ক্ৰিকেটাৰৰ মাজত ডুবাইত চলিছে নিলাম। নিউজ ডেস্ক, News18 অসম নৰ্থ ইষ্ট। IPLৰ নিলামত টকাৰ বৰষুণ। ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ নিলামত ৰেকৰ্ড গঢ়িলে অষ্ট্ৰেলিয়াৰ মিচেল ষ্টাৰ্কে। কলকাতা নাইট ৰাইডাৰ্ছে অভিলেখ গঢ়ি 24,25,00,000 টকাত ক্ৰয় কৰিলে বিশ্বজয়ী অষ্ট্ৰেলিয়া দলৰ পেছ বলাৰ মিচেল ষ্টাৰ্কক। 2,00,000,000 টকা বেষ্ট প্ৰাইজৰ বলাৰ মিচেল ষ্টাৰ্কক 12 গুণ তথা 1,237.5% অধিক দৰত ক্ৰয় কৰিলে কলকাতা নাইট ৰাইডাৰ্ছে। ডুবাইত হোৱা IPLৰ মিনি অকশ্যনত দ্বিতীয় স্থানত থাকিল বিশ্বজয়ী অষ্ট্ৰেলিয়া দলৰ অধিনায়ক পেট কামিন্স। অলৰাউণ্ডাৰ পেট কামিন্সক 20,50,00,000 টকাত ক্ৰয় কৰিলে ছানৰাইজাৰ্ছ হায়দৰাবাদে। কামিন্সক ক্ৰয় কৰাৰ বাবে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৱেও চেষ্টা চলাইছিল, কিন্তু ছানৰাইজাৰ্ছ হায়দৰাবাদে অভিলেখ সংখ্যক দামেৰে ক্ৰয় কৰে খেলুৱৈগৰাকী। তেওঁৰ বেছ প্ৰাইচ আছিল 2,00,000,000 টকা। আনহাতে 1,00,000,000 বেছ প্ৰাইচৰ অলৰাউণ্ডাৰ টেৰিল মিচেলক 14,00,000 টকাৰে ক্ৰয় কৰিলে চেন্নাই ছুপাৰ কিংছে। পঞ্জাৱ কিংছে অলৰাউণ্ডাৰ হৰ্ষল পেটেলক ক্ৰয় কৰে 11,50,00,000 টকা। IPL নিলামত 11,50,00,000 টকাৰে পঞ্চম স্থানত থাকিল আলজাৰী জোচেফ। বলাৰ জোচেফক ক্ৰয় কৰে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু। ক্ৰয় কৰা ধনৰ হিচাপত নিলামৰ পৰৱৰ্তী তালিকাখন এনেধৰণৰ: ৰোহমান পোৱেল 7,40,00,000, ট্ৰাভিছ হেড 6,80,00,000, শিভম মাভি 6,40,00,000, উমেশ যাদৱ 5,80,00,000 আৰু গেৰাল কুৱেচি 5,00,000। IPLৰ 10টা ফ্ৰেঞ্চাইজিৰ খালী থকা 77টা স্থানৰ বাবে 332গৰাকী ক্ৰিকেটাৰৰ মাজত ডুবাইত চলিছে নিলাম। নিউজ ডেস্ক, News18 অসম নৰ্থ ইষ্ট।